হেল্ল' ভিউৱান সকলোকে পুনৰ এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এইটো আছিলে যোৱাকালিৰ ভিডিঅ' মানে জুনৰ তিনি তাৰিখ আছিলে আমাৰ ছোৱালীজনীৰ বাৰ্থডে' তাইৰ বাৰ্থডে' বুলি অকণমান তিনিওটাই ওলাই যাবলৈ লৈছিলোঁ আবেলি টাইমটো তাই ক'লে দেই এইবাৰ বাৰ্থডে' পাতিব নালাগে অকণমান ফুৰালে হৈ যাব ফুৰিবলৈ যাম তাৰপিছতে ভাল কিবা এটা খাম ক'ৰবাত তাৰ কথা মতেই হ'ল আৰু আৰু সেয়ে আমি গোটেইকেইটা ওলাই দিলোঁ এনেকৈ অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আজি ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ আহি আমি চিধা পালোঁহি জয়সাগৰ পুখুৰী পাৰ্ক এই ৰুদ্ৰসিংহ পাৰ্কৰ সন্মুখত আছোঁ বৰ্তমান মানে খুব ধুনীয়া ঠাই এইডোখৰ আমি মানে ফুৰিবলৈ যাওঁ বুলি ক'লে আমি চিধা ইয়ালৈকে আহোঁ ইয়াতকৈ মানে আমি ভাল ঠাই বিচাৰি নাপাওঁ আৰু বহুত ভাল লাগে এইখন সময় মানে ইয়াত বহি থাকিলে আপোনাৰ বহি থাকিবলৈকে মন যায় তাৰপিছতে তাত খন্তেক সময় ৰলোঁ আৰু আহিলোঁ কিবা এটা খাবলৈ বুলি একোৱা পাৰ্কলৈ সেইকণ ঠাইও কিন্তু বহুত ভাল লগা দেই ইয়াত মানে সোমালে আপোনাৰ ওলাবলৈ মনেই নাযায় চাওকচোন কিমান ধুনীয়া পৰিৱেশ একদম ঠাণ্ডা মানে নিৰিবিৰি চৰাই চিৰিকটি মাতহে শুনিব তাতে পানীৰ মাত আৰু এইফালে অকণমান দেখাই দিছোঁ এইফালে ব'টিং কৰিছিলে মানুহবিলাকে আৰু এতিয়া ব'টিং কৰি ৰখাইছেহি সেইবিলাক ছোৱালীজনীয়ে কৈ আছিলে ব'টিং কৰোঁ বুলি মোৰ কিন্তু ভয় লাগে আৰু মই আজিলৈকে ব'টিং কৰি পোৱা নাই সেইকাৰণে ক'লোঁ নালাগে থোৱা আজি নকৰোঁ বোলো বেলেগ দিনা কৰিম তাইক তেনেকৈ ৰখাই থৈ দোঁ কিমান ধুনীয়া পৰিৱেশ চাওকচোন আমাৰ জন্মস্থানৰ ওচৰে পাঁজৰে কিমান ধুনীয়া ধুনীয়া মানে জেগা আছে চাবলগীয়া আৰু কিমান ভাল লাগে এনেকুৱা পৰিৱেশত হয়নে গতিকেলৈ বাহিৰত গৈ পিনে সময় কটোৱাৰ কোনো দৰকাৰেই নাই নিজৰ ঠাইডখৰতে কিমান ধুনীয়া জেগা আছে গতিকেলৈ সেয়াই আৰু আমি আহোঁ বুলি ক'লেই চিধা মানে ইয়ালৈকে গুচি আহোঁ বা আমাৰ বৰপুখুৰী পাৰতে ৰোওঁ সেই তেনেকুৱা আৰু তাৰপিছতে আমি খাবলৈ আহিছোঁ দেই এইফালে বাহিৰতে বহুত দেৰি বহিলোঁ ধুনীয়া ঠাইডোখৰ উপভোগ কৰিলোঁ আপুনি যদি ডেইলিও আহে নহয় একো আমন নেলাগে মই যে বহি থাকিবলৈ ক'লে ইয়াত বহিয়ে থাকিলোঁ তেনেকুৱা এতিয়া আৰু বহি থাকিলে আৰু ঘৰত দিগদাৰ হ'ব নহয় সেইকাৰণে আহিলোঁ কিন্তু খাই লওঁ আৰু ভিতৰৰ ফালৰ পৰা চাওকচোন পৰিৱেশটো কিমান ধুনীয়া সেয়া বাহিৰখনৰ পৰিৱেশটো এনেকৈ অকণমান দেখাই দিছে তাৰপিছতে আমাৰ অৰ্ডাৰটো দিলোঁ অৰ্ডাৰটো দিয়াৰ পিছত খাপ খাম মানে খাম খামকৈ বহি আছোঁ আৰু এনেকৈ মানুহো আছে যে সেইকাৰণে এনেকৈয়ে ভিডিঅ' কৰিছোঁ অকণমান দি লাজে লাজে আচলতে আজি আমাৰ ভেজেই হ'ব নন ভেজ নহ'ব কাৰণ মানে আমাৰ আইতা এগৰাকী ঢুকালে সেইকাৰণে আমি ব্ৰততে আছোঁ মাহঁতেতো মানে বইলেই খাই আছে আমি নাতিনীয়ে কাৰণে তেলটোল খাই খাবলৈ দিছে আৰু খাইছোঁ কিন্তু মাছ মাংসও খোৱা নাই আৰু সেইকাৰণে ইয়াতো এতিয়া অৰ্ডাৰ এনেকৈ ভেজেই দি দিবলগীয়া হৈছে ছোৱালীজনীটো মানে ভেজিটেৰিয়ানেই তাইৰ কাৰণে ইয়াত ভেজ ৰোল এটা দিছে তাৰপৰা আমাৰ কাৰণে ভেজ ফ্ৰাইড ৰাইচ তেনেকৈ আৰু তাই মনটোকে ভাল লগালোঁ তেনেকৈ আমি বাৰ্থডে' বুলি খালোঁ আৰু মহাশয়ে কফি অৰ্ডাৰ কৰিলে কফি খালে তাৰপিছতে আমাৰ কাৰণে লেমন ট্ৰি তেনেকৈ আৰু ছোৱালীজনী মনটোকে ভাল লগালোঁ এতিয়া এয়া আমি খাই বৈ ওলাই আহিলোঁ আৰু এতিয়া ঘৰলৈ যামগৈ এইডোখৰ জেগা ইমান ভাল লাগে কৈছে নহয় ঠাণ্ডা মুণ্ডা জেগা অঁ দেখিলে চা কেনেকুৱা লাগিলে কোৱা দেখিলে চা কেনেকুৱা লাগিলে তোমাৰ বাটেট বেড বাট নট গুড খাই কেনেকুৱা লাগিলে খাই ভালেই লাগিলে কিন্তু লেমেন টিত অকণমান লেমন টিটো নাখালোঁ দুই চিনি এৰি দিলোঁ তাই লেমন টি ল'লোঁ দেই মই কিন্তু কফি লওঁ নাই তাই লেমন টি ল'লো ঠিক আছে ৰ'লটো আৰু লেমেন টি এতিয়া আৰু কৈছে হা সোমাওঁ দেৰি হ'বগৈ ঘৰত হেৰি কৰি থাকিব নহ'লে এইফালে সিমান ধুনীয়া চাওকচোন এদিন বেলেগ এদিন আহিম দেই দেখাম বৰষুণ দিছে এইফালে তলাতল ঘৰলৈ যায় দেই এতিয়া তলাতল ঘৰতো নুসুমাও এতিয়া মাহঁতলৈ কিবা এটা নি লৈ পিনে ঘৰলৈ যামগৈ আৰু আৰু এইডোখৰ ইমান ধুনীয়া লাগে চাওক জেগা জয়সাগৰ পিঠা দোকান দিন নেকি কিহৰ দেখোন লাহে লাহে যোৱা কি ঘৰ আছিলে অঘোলাংঘৰ ছোৱালীজনীৰ বাৰ্থডে' বুলি আৰু জয়সাগৰতেই সময়খন কটালোঁ আবেলি সময়টো তাতে অকণমান সময় বহিলোঁ খালোঁ বলোঁ তাৰপিছতে আমি এতিয়া এয়া ঘৰমোৱা হ'লোঁ দেই আৰু ঘৰলৈ মানে আমাৰ বৰপুখুৰীৰ পাৰটো শিৱসাগৰৰ বৰপুখুৰী পাৰটো এক পাক নামাৰিলে ঘৰ সোমাবলৈ মন নাযায় গতিকে লৈ বোলো এক পাক দি আৰু ঘৰত সোমামগৈ আৰু সেয়াই অকণমান আপোনালোককো এনেকৈয়ে দেখাই দিওঁ তাকে আজি ছোৱালীজনীৰ বাৰ্থডে' বুলি আমি তেনেকৈ আবেলি সময়টো কটালোঁ আপোনালোকৰ লগতো এনেকৈ শ্বেয়াৰ কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আশীৰ্বাদ কৰিব দি ছোৱালীজনী যাতে ভৱিষ্যতটো ভাল হয় আৰু ভাল মানুহ হৈ যাতে তাইৰ জীৱনটো মানে আগলৈ আগুৱাই নিব পাৰে তাৰ কাৰণে আশীৰ্বাদ কৰিব ঠিক আছে তেতিয়াহ'লে দিয়ক আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কিন্তু জনাবলৈ একদম নাপাহৰিব যদি ভাল পালে এটা লাইক কৰি দিব এটা ধুনীয়াকৈ কমেণ্ট কৰি দিব ঠিক আছে আজিলৈ আহোঁ পুনৰ